নমস্কাৰ বন্ধুসকল, welcome to my YouTube channel Partha vlogs. My name is Partha Mondal. মই আপোনালোকৰ ওচৰত এটা MX প্লেয়াৰ নতুন ট্ৰিপছ লৈ আহিছোঁ, যেটো গোপন ট্ৰিপছ হয়। সেইটো আপোনালোকে এতিয়া চাওক, ভাল লাগিব আৰু ল'ৰা ছোৱালীসকলক আনন্দ আনি দিব পাৰিব। এইটো এনেকুৱা এটা ট্ৰিপছ ল'ৰা ছোৱালীৰ লগত বহুত মজা পাব আৰু ভিডিঅ' চোৱাৰ সময়ত লগ কৰিলে আনলক অতি সহজে খুলিব নোৱাৰিব ল'ৰা ছোৱালী। ঠিক আছে, গতিকে বেছি পলম নকৰি আহক আমি ভিডিঅ' লৈ হাজিৰ হওঁ। এইটো হ'ল ভিডিঅ'। এইটো চাওক, এইটো চাওক। এতিয়া লগ কৰিলে এইটো অতি সহজে লগ কৰিব পাৰি। এইটো আনলক হৈ গ'ল। এতিয়া চাওক, মই এটা বস্তু দেখাই আছোঁ। এইটো ইয়াতে কৰিবা, ডিছপ্লেত যাবা, ডিছপ্লেত যাই কেনে চৰি কাটি গ'ল। ইয়াতে অহাৰ পিছত ইয়াতে ছেটিঙত ওপৰত 3টা ডট দেখা পাইছে, তত মাৰিব। মাৰি কেনে ডিছপ্লে ছেটিঙত যাব। তাৰপিছত ছেটিঙত আহিব। ছেটিঙত আহি কেনে স্ক্ৰীনত মাৰিব। স্ক্ৰীনত লিখা আছে ফুল স্ক্ৰীন অটো সুইপ। ইয়াতে মাৰিব। কণ্ট্ৰলত যাব। কণ্ট্ৰলত যাই কেনে লক মোডত মাৰিব। এইটো দেখা পাইছে ন, কিডছ লক। তো আপোনালোকে কিডছ লকৰ তলতটো যাব। এইটো আহিল। এইবাৰ চাওক কি হয়। ঘোঁৰা আহিব, ফুল আহিব, পখিলা আহিব, কিবা কিবি আহিব। ল'ৰা ছোৱালীসকলে বহুত মজা পাব। ৱেলকাম টু মাই চেনেল। যদি ভাল লাগে লাইক কৰক, ছাবস্ক্ৰাইব কৰক আৰু বন্ধুলৈ শ্বেয়াৰ কৰক। তো গতিকে এইটো খোলাৰ উপায় কেনেকৈ খুলিব, এইটো কোণাত এবাৰ মাৰিব, এইটো কোণাত খুলি গ'ল। যদি আপোনালোকৰ ভাল লাগে অৱশ্যই শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যদি কৰা নাই। আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটো দবাই দিব, যাতে অতি সোনকালে আপোনালোকে ভিডিঅ'টো নটিফিকেশ্যনত পাই যায়। চ' আজিলৈকে ইমানেই দেখাইছোঁ। থ্যাংক ইউ ফৰ সাবস্ক্রাইব।